নমস্কাৰ। অতি মৰমৰ প্ৰিয় কলেজীয়া বন্ধু জুবিনলৈ শ্ৰদ্ধাঞ্জলি নিবেদি মই উদয় শংকৰ শৰ্মায়ে আবৃত্তি কৰিছোঁ ৰক্তিম ৰঞ্জন ৰাজবংশীৰ এটি কবিতা মহাতাৰকা জুবিন গাৰ্গলৈ অশ্ৰু অঞ্জলি। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ হৃদয়ে হৃদয়ে বৈ থকা তুমি এজাক প্ৰচণ্ড ধুমুহাৰ গান। শিশুৰ পৰা বৃদ্ধলৈ দেশৰ পৰা দেশান্তৰলৈ শিপাই থকা তুমি অন্তহীন এক মায়াবী সুৰৰ মহাসাগৰ। নদীয়েও বিচাৰি নাপায় কাহানিও তোমাৰ সীমাহীন সত্তাৰ পৰিধি। তোমাৰ সৃষ্টিৰ প্ৰতিটো খোজত ৰাতিপুৱাই গৰমা নিশা। তোমাৰ গীতৰ প্ৰতিটো সুৰধ্বনিয়ে আনে চিৰ তৰুণ আশা। তুমি যে জাতিৰ আকাশৰ এটি ৰক্তাভ সূৰ্য। তোমাৰ লেলিহান শিখাই আজীৱন পোহৰাই ৰাখিব এই পৃথিৱী, এই আকাশ, এই মহাকাশ। যাওঁ বুলি কলি বিদায় জনাব নোৱাৰো তোমাক। তুমি যে সাজিলা আমাৰ বুকুত নিগাজিকৈ এখন ঘৰ। সোণালী আখৰেৰে ইতিহাসৰ পৃষ্ঠাত খোদিত কৰি নিজৰ নাম চিনাকি কৰাই জাতিক বিশ্বসভাত। হে মহান সংগীত সূৰ্য, তুমি অসমীয়া জাতিৰ প্ৰাণৰ স্পন্দন, সপ্তসুৰৰ অযুত আবেগ। বিদায় পৰত দিবলৈ একো নাই তোমাক। আছে মাথো বেদনাসিক্ত একাজলি অশ্ৰু অঞ্জলি, যি জনতাৰ প্ৰতি টোপাল আবেগত উচুপি উঠে অষ্টৰাগৰ হাহাকাৰ। হে চিৰতৰুণ চিৰনমস্য শিল্পী, তুমি জোন হৈ জিলিকি থাকিবা সমাজ জীৱনৰ সোণালী আকাশত। পোহৰৰ চাকি হৈ জ্বলি থাকিবা যুগে যুগে পৃথিৱীৰ প্ৰান্তেৰে প্ৰান্তেৰে। ধন্যবাদ।